সারদার নাম শুনিলে খং উঠে হিমন্ত বিশ্ব শর্মাৰ। সাংবাদিকক আইনী জাননী প্ৰেৰণৰ দিলে সকিয়নি। কংগ্ৰেছত থাকুতি মুখ ক্লিন চিট দিছে। সঁচাকৈ ক্লিন চিট পালেনে অসমৰ মুখ্যমন্ত্ৰীয়ে? কিয় মিছা কথা কলে মুখ্যমন্ত্ৰীয়ে? ৰাজ্যত লোকসভা নিৰ্বাচনৰ কোবাল বতাহ বলি থকাৰ সময়তে হঠাৎ উত্থাপন হৈছে সারদা ভুৱা বিত্তীয় কেলেংকাৰীৰ প্ৰসংগ। দেশ জোকাৰি চোৱা এই কেলেংকাৰী প্ৰসংগ বুধবাৰে উত্থাপন হয়। শিলচৰ আৰু করিমগঞ্জ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্য আৰু কৃপানাথ মল্লাহৰ মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়াত অংশ ল'বলৈ গৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সাংবাদিকৰে মুখামুখিত এগৰাকী সাংবাদিকে বিৰোধীয়ে উত্থাপন কৰা অভিযোগৰ প্ৰসংগ টানি আনি বিজেপিত যোগদান কৰিলে ইডিৰ গোচৰৰ পৰা ৰেহাই পোৱাৰ কথা উল্লেখ কৰে। তাৰ পাছত সাংবাদিকগৰাকীয়ে মুখ্যমন্ত্ৰীক সারদা কেলেংকাৰীৰ কথা উল্লেখ কৰে। ইয়াতেই যেন খং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। সাংবাদিকগৰাকীলৈ তেওঁ আইনী জাননী প্ৰেৰণ কৰিব পাৰে বুলিও সকিয় নিদিলে। কংগ্ৰেছত থাকোঁতেই সারদা কেলেংকাৰী গোচৰৰ পৰা ক্লিন চিট পোৱা বুলিও দাবী মুখ্যমন্ত্ৰীৰ। ইয়াৰ পাছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, আপোনালোকৰ বিৰুদ্ধে যে মই কোনো জাননী দিয়া নাই এয়া মোৰ মহানুভৱতা, নহলে আপোনাৰ নামত মই জাননী প্ৰেৰণ কৰিব পাৰোঁ। কিন্তু এইখিনিতে উত্থাপন হয় প্ৰশ্ন, সঁচাকৈ সারদা ভুৱা বিত্তীয় কেলেংকাৰী গোচৰৰ পৰা ক্লিন চিট পালেনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই? ইয়াৰ উত্তৰ, সারদা ভুৱা বিত্তীয় কেলেংকাৰী গোচৰৰ পৰা ক্লিন চিট পোৱা নাই অসমৰ মুখ্যমন্ত্ৰীয়ে। বুধবাৰে দ্য ইণ্ডিয়ান এক্সপ্ৰেছত 2014 চনত বিজেপি কেন্দ্ৰত শাসনলৈ অহাৰ পাছত 25 গৰাকী বিৰোধী নেতাৰ বিৰুদ্ধে CBI আৰু ইডিৰ অভিযান চলাৰ পাছত গেৰুৱা দলটোত যোগদান কৰাসকলৰ সন্দৰ্ভত এক বিস্তৃত প্ৰতিবেদন প্ৰকাশ পাইছে। প্ৰতিবেদনত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে থকা সারদা আৰু লুইবাৰ্জাৰ কেলেংকাৰীৰ কথাও উল্লেখ কৰাৰ লগতে এই গোচৰৰ ক্ৰনলজিও সন্নিৱিষ্ট কৰা হৈছে, য'ত সারদা কেলেংকাৰীৰ সন্দৰ্ভত উল্লেখ কৰা হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সারদা ভুৱা কেলেংকাৰী সন্দৰ্ভত 2014 আৰু 2015 চনত ED আৰু CBIৰ জেৰাৰ সন্মুখীন হৈছিল। তাৰ পাছতেই তেওঁ বিজেপিত যোগদান কৰে। তেওঁৰ বিৰুদ্ধে চলি থকা গোচৰ এতিয়াও বন্ধ হোৱা নাই, কিন্তু তদন্তৰ গতি স্থবিৰ হৈ পৰে। ইয়াৰ পাছতো মুখ্যমন্ত্ৰীয়ে সারদা কেলেংকাৰীৰ গোচৰৰ পৰা ক্লিন চিট পোৱা বুলি মিছা কথা কৈ বিষয়টো যেন বিভ্ৰান্তিৰ সৃষ্টি কৰিছে। উল্লেখ্য, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছত থাকোঁতে ধুবুৰীত সারদাৰ এটা বিস্কুট ফেক্টৰী উদ্বোধন কৰিবলৈ গৈছিল। ফেক্টৰীটো উদ্বোধন কৰি তেওঁ বিস্কুট খাই থকাৰ দৃশ্য বৰ্তমানেও সুলভ। তদুপৰি সারদা ভুৱা বিত্তীয় কেলেংকাৰী প্ৰসংগত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কলকাতাত CBIয়ে সোধা পোছাও কৰিছিল, কিন্তু লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ ভৰপক সময়ত ৰাজ্যত হঠাৎ পুনৰ চৰ্চালৈ আহিল এই বিয়াগুম সারদা ভুৱা কেলেংকাৰীৰ প্ৰসংগ। News Desk Report, The Crosscurrent.